আজি গৈ আছো আমি টিহিং নদীলে একদম চলো পচিংগি কোন ফালে যায়নো পচিংগি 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 কোনে যাইছে ভাই পচিংগি নাই নেকি নেপালী গাঁও পাই গলো 2.30 কিলোমিটার নেপালী গাঁও আছে নেপালী গাঁও বলক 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 নেপালী গাঁও নেপালী গাঁও পাই গলো পাই গলো পাই গলো ঐ মৰ্তি চলো আমি আহিলো এতিয়ালৈকে 11 কিলোমিটার এই তেল অকমান উঠিলা নাই চ গাইছ বলক আমি পাই গলো মজা আছে আমি ইয়াতে শুটিং কৰিছিলোঁ ভিউ চাওক আপোনালোকে ভিউ চাওক ভিউ অ বম সো গাইস সাপোর্ট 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 কৰক ৰে সাপোর্ট কৰক এইখন বৰখনত এতিয়া আমি গৈ আছো দিন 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 সো গাইস ব্লক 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 খানে বৰখা হুৱা অ গাইস গাইস গৈ আছো ডিং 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 এইখন বোকাত এখন লৈ অবস্থা বেয়া কৰি দিছে হালত বেয়া গৈছে ৰে তো বৈ যাবলৈ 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 গাইস পানী চাওক না ৰে মাথা খতম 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 তো গাইস বলক বাহ মজা লাগিছে অ নাজানে নেকি অ ঠিক আছে ঠিক আছে মোবাইল চোবাইল পাৰ্টং চাৰ্টং সব টি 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 খতম হৈ গৈছে আমি মানুহ অৱস্থা খতম হৈ গৈছে দোকানত আমি কিবা কিবা এটা চিপচি চিপাই লওঁ তাৰপিছতে পলিথিন এটা পাই যাম তেতিয়া পলিথিনটো লৈ কিনি মোবাইলটো মোবাইলটো পলিথিনত পাই যাম মোবাইল পাৱাৰ চব পেলাই লৈ যাম উপায় নাই নেকি যাব লাগিব চাপৰ্ট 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 কৰক গাইজ ঠাণ্ডা ঠাণ্ডা অঁ দোকানলৈ আহকচোন অৱস্থা আমাৰ
এক্সপেৰিয়েন্স কেনেকুৱা? পানী সোমাই গৈছে মাত্ৰ ভক্ত আজি বৰষুণৰ বতৰত এখন গাঁও মাজত এনেকুৱাবিলাক গছকি গছকি এনেকুৱাবিলাক গছকি গছকি এক্সপেৰিয়েন্স কেনেকুৱা? ইমান কষ্ট কৰিছো, ইমান বোকাখন, ইমান গেলা বোকা গছি গছি আমি গৈ আছো ডিঙল আপোনালোকৰ কাৰণে, আপোনালোকক দেখাবৰ কাৰণে। সো গাইজ বলক ভিডিঅটো চাই থাকক। নুমত লাগিছে এইবিলাক বন গুটিবিলাক। এইখিনি পাৰ হব পাৰিম নে নোৱাৰিম জানো ভগৱানে জানে। এইখিনি পাৰ হলে ডিঙিখন পামগে গাইজ। সৰ্বনাশ হৈ উঠিছে উপায় নাই। চব এইফালে পানী আছে, এইখিনি পানী যাবলে হলে আমি একদম আমাৰ ইমান তোমাৰ আমি ইমান আমাৰ পানী ইমান তোমাৰ পাই যাব, ইমান তোমাৰ আমাৰ পেটৰ ওপৰত হৈ যাব পানী। এতিয়া কেনেকে যাওঁ কি কৰোঁ ভাবিয়ে পোৱা নাই। ইমান ওচৰত এইখিনি অলপ আগতে আমি পুৰা পানী পুৰা আৱাজ শুনি আছো, অলপ আগত গ'লে মানে আমি পাই যাম। এতিয়া অৱস্থা নাই, কেনেকে যাওঁ কেনেকুৱা কেনেকে পাওঁ সেইটোৱে লাগি আছে। আমি চাই লওঁ আগত গৈ চাওঁ, যদি পাওঁ ৰাস্তা যাবৰ কাৰণে ৰাস্তা বিচাৰি চাওঁ, যদি যাব পাৰোঁ। যদি নাও চাওঁ তেতিয়া নাও চাতে উঠি যাম, পইচা দিলে নাও চাতে উঠি যাম। কিন্তু যাব লাগে, ভিডিঅ'টো কমপ্লিট কৰিব লাগে গাইজ। ৰাস্তাই বেছি পোৱা নাই, কেনেকৈ যাম ভাবিয়ে পোৱা নাই। অ' ভিডিঅ'টো চাই থাকক গাইজ। নাওখন দেখিছোঁ, এতিয়া নাওখন নাওখন চলাব কোনে, মানুহে নাই, তহঁতৰ চলাব জানে গাইজ। নাওখনটো আছে, নাওখনটো যদি পাৰ দিলে হ'লে অ' কেনেকৈ যাওঁ এতিয়া। এইডোখৰ পাহৰি গ'লে মানে হ'বই নহয়, আকৌ আহোঁতে কাম আহোঁতে কোনে পাকাই দিয়ে, সেইটোৱে লাগে আকৌ পানী। ইয়াত যাব লাগিব এতিয়া মানুহ ও পানীখিনিত গৈ আছে, গৈ আছে। মোৰ পাছটো আছিলে হবই ভাও যাম নে যাওঁ
guys. Oh. Mana tu? Eh? Ada. Dulu aku dah pernah hislo, bahur akar hislo, kintu akar tonggo. Iman kosto kotom. Ini kau pakai bukan nama yang paniman mahu iman mahu jabo. Iman mahu kami happy bukan jangan uzah bukan orang dia upaya nai. So guys, sab kotom apa tonggo hegal. Iman tu video bukan lagi video tu tonggo kotom finish. So guys, video tu kompas kau melihat video tu bahan apa leh dia. Kau main topik tu esok tu main topik kat leh topik tu yang nak hegal dia. Okay, kau mau upaya mana ya? So guys, video azim mana? Kamu ni mesti sudi faham lagi. Kamu cakap video azim mana faham lagi leh? Sudi faham lagi leh. Mau gombal sudi faham lagi. Baru dua. Like kamu cakap video azim. Kata. Abad. Modi cinta mata kumebar. Modi serkan. Kau Modi amar abba. Kau itu lagu. Kau itu lagu. Nanti paham saya nanti muda. Jalan paham, jalan, jalan. Paham, jalan, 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 jalan. Jalan deh. Kalau. Hola.